पाबंदी नहीं है। ন বছৰীয়া আইনী যুঁজৰ অন্ত মাত্ৰ ন ছেকেণ্ডত। ধ্বংস কৰি দিয়া হ'ল নয়ডাৰ ছুপাৰটেক টুইন টাৱাৰ। 3,700 কিলো বিস্ফোরকে 9 সেকেন্ডত ধ্বংসস্তূপত পরিণত করিলে টুইন টাওয়ার। 12 বছৰৰ মূৰত প্ৰথমবাৰৰ বাবে প্ৰায় 1 ঘণ্টা ধৰি বন্ধ হৈ পৰিল নয়ডা গ্ৰেটাৰ নয়ডা এক্সপ্ৰেছ হাইৱে। দেওবাৰৰ বিয়লি 2:30 সকলোফালে তীব্ৰ উৎকণ্ঠা। বিকট শব্দ কৰি ধ্বংসস্তূপত পৰিণত হ'ল উত্তৰ প্ৰদেশৰ নয়ডাৰ ছুপাৰটেকৰ কুতুব মিনাৰতকৈও ওখ টুইন টাৱাৰ। 3,700 কিলোগ্ৰাম বিস্ফোৰকে ধ্বংস কৰি পেলালে 32 মহলীয়া আৰু 29 মহলীয়া স্কাইক্ৰেপাৰ দুটা। ধূলি ধোঁৱাই আৱৰি পেলালে সমগ্ৰ অঞ্চল। মুহূৰ্তৰ ভিতৰতে খহি পৰিল 200 কোটি টকীয়া 103 মিটাৰ আৰু 97 মিটাৰ উচ্চতাৰ ছুপাৰটেক টুইন টাৱাৰ। 2010 UP এপাৰ্টমেণ্ট এক্ট উলংঘন কৰি এই টুইন টাৱাৰ নিৰ্মাণ কৰা কোম্পানীৰ বিৰুদ্ধে MRL কোৰ্টৰ ছ'চাইটিয়ে ন্যায়ালয়ত আবেদন দাখিল কৰিছিল। অৱশেষত 9 বছৰীয়া আইনী যুঁজৰ অন্তত আজি বিয়লি 2:30 এডিফাইচ নামৰ কোম্পানীটোৰ তত্বাৱধানত ধ্বংস কৰি পেলোৱা হ'ল ছুপাৰটেক টুইন টাৱাৰ। কুতুব মিনাৰতকৈও ওখ এই টুইন টাৱাৰত আছিল 850টাকৈ ফ্লেট। ধ্বংসৰ পূৰ্বে এই ভৱন দুটাৰ 5,000 বাসিন্দাক পুৱা 7 বজাতেই আঁতৰাই পঠিওৱা হৈছিল। আঁতৰাই নিয়া হৈছিল 2,700খন বাহন। ভয় আশংকাত সেই ঠাই এৰি ঢাপলি মেলিছিল সমীপৰ সহস্ৰাধিক বাসিন্দা। টুইন টাৱাৰৰ পৰা 500 মিটাৰ ব্যাসাৰ্ধলৈ বন্ধ কৰি দিয়া হৈছিল মানুহ জীৱ জন্তুৰ প্ৰৱেশ। 12 বছৰৰ মূৰত প্ৰথমবাৰৰ বাবে প্ৰায় 1 ঘণ্টা ধৰি বন্ধ কৰি দিয়া হ'ল নয়ডা গ্ৰেটাৰ নয়ডা এক্সপ্ৰেছ হাইৱে। কোনো অঘটনৰ আশংকাত সাজু কৰি ৰখা হৈছিল হাস্পতাল, এম্বুলেঞ্চ। সম্পূৰ্ণৰূপে সাজু হৈ আছিল অগ্নিনিৰ্বাপক বাহিনী, NDRFৰ বৃহৎ দল। তথ্যমতে এই ধ্বংসস্তূপৰ মাজৰ পৰা ওলাব প্ৰায় 78 টন ধ্বংসাৱশেষ। এনেদৰেই 9 বছৰীয়া অপেক্ষাৰ অন্তত মাত্ৰ 9 ছেকেণ্ডত ধ্বংসস্তূপত পৰিণত হ'ল নয়ডাৰ এই ছুপাৰটেক টুইন টাৱাৰ। 32 মহলীয়া আৰু 29 মহলীয়া এই স্কাইক্ৰেপাৰ দুটা এতিয়ালৈকে ভাঙি পেলোৱা ভাৰতৰ সৰ্বোচ্চ ভৱন। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ লাইভ।